Namaskar, Shuprabhat, apuni chai ase News 18 Assam North East. Good morning, 18 khote moi Jayant Madhav Goswami. Aru good morning, 18 ot arambhite jonao Mohanogurir eta khobor. Nikha Mohanogurir Hatigaon, Hatigaon arukhir obhijanot nokol note, ATM card, press card, baleno bahan khoh greptar kora hoy, Lakhipurar Hafizul Islam namor ezon probonchokok. Obhijanot keibakhono ATM card, 15000 taka, nokol note, note banua paper, mobile phone, bohu bhua notipotro jobdo kora hoise. ভুয়া প্রেস কার্ড লৈ আৰক্ষীৰ পৰা হাত সাৰিবলৈ চেষ্টা কৰিছিল যদিও ব্যৰ্থ হয় হাফিজুল ইসলাম ধৃত হাফিজুল ইসলামে এটিএমত ভিন্ন লোকৰ পৰা সলাই লৈছিল এটিএম কার্ড দিশপুৰত ভাড়াঘৰত বাহৰ পাটি চলাই গৈছিল নকল নোট এটিএম কার্ড হলনি কৰি ধন লুটৰ ঘটনা অধিক তথ্যৰ বাবে আৰক্ষী ধৃত হাফিজুলক সম্প্ৰতি জেৰা চলাই আছে আমি টিভিৰ পৰ্দাত আপোনাক দেখুৱাইছো বহু এটিএম কার্ড জব্দ কৰা হৈছে ভুয়া প্রেস কার্ড জব্দ কৰা হৈছে বহু বেংকৰ পাসবুক জব্দ কৰা হৈছে লগতে এখন বিলাখী বেলেনো বাহন জব্দ কৰা হৈছে নিখা মহানগৰীৰ হাতগাঁৱত হাতিগাঁও আৰক্ষীয়ে চলাইছিল অভিযান আৰু এই অভিযান কালত নকল নোট এটিএম কাৰ্ড প্ৰেছ কাৰ্ড এখন বিলাখী বাহন জব্দ কৰা হৈছে লগতে গ্ৰেপ্তাৰ কৰা হৈছে লক্ষীপুৰৰ হাফিজুল ইসলাম নামৰ এটা মহাপ্ৰবঞ্চকক আমি পুনৰ জনাইছো এই অভিযানত কেইবাখনো এটিএম কাৰ্ড 15000 নকল নোট নোট বনোৱা পেপাৰ মোবাইল ফোন ভুয়া নথিপত্ৰ জব্দ কৰা হৈছে ভুয়া প্ৰেছ কাৰ্ড লৈ আৰক্ষীৰ পৰা হাত সাৰিবলৈ চেষ্টা কৰিছিল যদিও ব্যৰ্থ হয় হাফিজুল ইসলাম ধৃত হাফিজুল ইসলামে এটিএমত বিভিন্ন লোকৰ পৰা সলাই লৈছিল এটিএম কাৰ্ড আৰু বিশেষকৈ এই প্ৰবঞ্চকটোৱে এটিএম সমূহত বৃদ্ধ লোকসকলক টার্গেট কৰি লয় সহায় কৰা সলেৰে এটিএম কাৰ্ড হলাই লৈ ধন লুটি আহিছিল বিগত সময়ছোৱাত মহানগৰীত এনে কেইবাটাও ঘটনা বিগত সময়ছোৱাত সংঘটিত হৈছিল দিশপুৰত ভাড়াঘৰত বাহৰ পাটি চলাই গৈছিল নকল নোটৰ বেহা আৰু এটিএম কাৰ্ড হলনি কৰি ধন লুটৰ এই ঘটনা ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অধিক তথ্যৰ বাবে জেৰা চলাই আছে হাফিজুলক আমাৰ ওচৰৰ এটা ইনফৰমেশ্যন আছিলে যে হাতিগাঁও আৰু গুৱাহাটীৰ বিভিন্ন এলেকাত এটা মানে দুষ্ট চক্ৰই মানুহক কি কৰে মানে কেইখনমান অৰিজিনেল টকা দি পেলাই কয় এইকেইখন ডুপ্লিকেট নোট আপোনালোকে য'তে ইচ্ছা আছে চলাওক আৰু চলাই পেলাই আপোনালোকে চাওক এইকেইখন চলি আছে আৰু বিনিময়ত আপোনালোকে যদি এনেকুৱা ডুপ্লিকেট নোট নিব ল'ব বিচাৰে যদি আপোনালোকে ধৰি লওক 5000 টকা দিলে মই আমি তেনেকুৱা ডুপ্লিকেট নোট 20000 টকা দিম তেনেকৈ কৈ পেলাই দুবাৰ দুবাৰ বা তিনিবাৰ তেনেকৈ ট্ৰেঞ্জেকশ্যন হোৱাৰ পিছত সিহঁতি কি কৰে যেতিয়া হিউজ এমাউণ্ট এটা মানুহে দিব বিচাৰে লৈ পেলাই সেই পইচাটো লৈ পেলাই তেনেকৈ তেতিয়া গায়ব হৈ যায় তো এনেকুৱা এটা ইনফৰ্মেশ্যন আছিলে সেই ইনফৰ্মেশ্যনটোৰ ওপৰত আজিও তেনেকুৱা এটা ইনচিডেণ্ট হোৱা কথা আছিলে আমি সেই তথ্যৰ ওপৰত বেছ কৰি পেলাই আজি আমি হাতগাঁও অঞ্চলত এটা অপাৰেশ্যন চলোৱা হয় হাতিগাঁও পুলিচৰ তৰফৰ পৰা হাফিজুল ইসলাম নামৰ এজন মানুহক আমি গ্ৰেপ্তাৰ কৰোঁ আৰু ফেক কাৰেঞ্চি আমি তেওঁৰ পৰা প্ৰায় 15000 ৰুপিজ আমি এটা ৰিকভাৰ কৰিবলৈ সক্ষম হওঁ এখন বালিনো গাড়ী প্ৰায় বহুকেইখন এ টি এম কাৰ্ড আমি তেওঁৰ পৰা ৰিকভাৰ কৰিবলৈ সক্ষম হওঁ আৰু চেকবুক এখন পাইছোঁ আৰু ঢেৰ অন্যান্য সামগ্ৰী আছে ফেক আই ডি কাৰ্ড এখন আছে ফেক সাংবাদিকতাৰ এখন তাই আই ডি কাৰ্ডো আমি দেখিবলৈ পাইছোঁ বহুকেইখন বস্তু মোবাইল তিনিটা পাইছোঁ আৰু ঢেৰ কিবা কিবি বস্তু ইনক্ৰিমিনেটিং আছে যিবিলাকক লৈ তদন্ত আচলতে আমি মানুহজন ধৰি আহি পাইছোঁহিয়ে আৰু তদন্ত কৰিবলৈ বহুখিনি